হেল্ল' ফেমিলি, আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল, ময়ো ভাল। আজিৰ ভিডিঅ'টো হৈছে মানে আপোনালোকে যদি 22, 21, 20 বৰ্ষৰ আপোনালোকৰ চৰকাৰী টয়লেটৰ লিষ্টত নামটো এপ্ৰুভ হৈছিলে, আপোনালোকৰ টকাটো সোমোৱা নাই, তেতিয়াহ'লে আপোনালোকে এই লিষ্টটো এবাৰ চেক কৰি চাব পাৰে। যদি আপোনালোকৰ এই লিষ্টত নামটো থাকে তেতিয়াহ'লে আপোনালোকে নিশ্চয় টকাটো পাব। আপোনালোকে মানে 22, 21 আগৰকেইটা সিহঁতে মানে 12,000 পাব আৰু তাৰপিছৰসকলে 18,000 টকা পাব। যি নহওক, আজি ভিডিঅ'টো ব্লগ আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগত আপোনালোকলৈ এটাই ৰিকুৱেষ্ট, এতিয়ালৈ যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰিব, ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে মোৰ অলপ যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি দি তাৰ ছাৰ্চ বাৰ ছাৰ্চ কৰিব, sbm.gov.report বুলি তাৰ ছাৰ্চ কৰিব। তাৰপিছত আপোনালোকে এই লিংকটোত ক্লিক কৰি দিব। মই আপোনালোকৰ সুবিধাৰ বাবে ডিছক্ৰিপশ্যনত লিংক দি ৰাখিম, তাত ক্লিক কৰি আপোনালোকে এই অফিচিয়েল ছাইটলৈ আহিব পাৰিব। তাৰপিছত আপোনালোকে তললৈ অলপ স্ক্ৰল কৰি যাব। স্ক্ৰল কৰি গৈ আপোনালোকে প্ৰথমে আপোনালোকৰ ষ্টেটটো ছিলেক্ট কৰি ল'ব লাগে। ষ্টেটটো ছিলেক্ট কৰি ল'ব, মই মোৰ ষ্টেটটো ছিলেক্ট কৰিলোঁ। ষ্টেটটো ছিলেক্ট কৰাৰ পিছত আপোনালোকে আপোনালোকৰ ডিষ্ট্ৰিক্টখন ছিলেক্ট কৰিব লাগে। ডিষ্ট্ৰিক্টখন কৰি ল'ব, ডিষ্ট্ৰিক্টখন ছিলেক্ট কৰাৰ পিছত আপোনালোকৰ নিজৰ ব্লকখন কৰিব লাগে। আপোনাৰ ব্লক কৰি ল'ব, ব্লকটো কৰাৰ পিছত জাষ্ট আপোনালোকে ভিউ ৰিপৰ্ট বুলি অপশ্যনটো আছে যে এই ভিউ ৰিপৰ্ট অপশ্যনটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে অলপ সময় ৱেইট কৰিব, তললৈ স্ক্ৰল কৰিব, ফাইনেল লিষ্টত আপোনালোকৰ লিষ্টখন আহি গ'ল। আপোনালোকে এই লিষ্টত এবাৰ চেক কৰি চাব পাৰে আপোনালোকে এই লিষ্টখন। তাৰপিছত আপোনালোকে চাব পাৰে ইয়াত 14, 15, 15, 16, 16, 17, 18 সকলোসমূহ আপোনালোকে চাব পাৰে। ইয়াত 19, 20 সকলোসমূহ এই লিষ্টত আপোনালোকে চাব পাৰিব কোনে কোনে পাইছে। আশা কৰিছোঁ ভিডিঅ'টো বুজি পাইছে। যদি বুজি পোৱাত কিবা অসুবিধা হয় নিশ্চয় কমেণ্ট কৰি জনাব, মই তাৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিম। আৰু এটা কথা, আপোনালোকে যদি এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো লাইক কৰি দিব আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব। পুনৰ এটা লগ পোৱা নতুন ভিডিঅ'ৰ জৰিয়তে ধন্যবাদ।